অসম টুডেৰ বাতৰি প্ৰকাশৰ পিছত দুখীয়া পৰিয়ালবৰ্গলৈ সহায়ৰ হাত আগবঢ়ালে সমাজসেৱক ছাহাৰুল ইছলামে। লকডাউনৰ ফলত সমগ্ৰ অসমৰ লগতে জলেশ্বৰ সমষ্টিৰ দুখীয়া পৰিয়ালবোৰে বিশেষ অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। যোৱাকালি জলেশ্বৰ সমষ্টিৰ কুকলিপাৰা গাঁৱত আৰ্থিক অনাটনৰ সন্মুখীন হৈ আত্মহত্যাৰ পথ বাছি লৈছিল এজনী যুৱতীয়ে। এই শোকাবহ সংবাদটো আমি অসম টুডেৰ জৰিয়তে প্ৰকাশ কৰিছিলোঁ। আৰু তাৰ পিছতে জলেশ্বৰ সমষ্টিৰ সমাজসেৱক ছাহাৰুল ইছলামে দুখীয়া পৰিয়ালবৰ্গৰ কাষ চাপি বুজ পৰামৰ্শলৈ আৰ্থিক সাহায্য আগবঢ়ায়। দুখ লগা বিষয় যে পৰিয়ালটোৱে এতিয়ালৈকে চৰকাৰী কোনো সহায় পোৱা নাই এই দুৰ্যোগৰ সময়ত। স্থানীয় ৰাইজে, জিলা উপায়ুক্তৰ লগতে জলেশ্বৰ সমষ্টিৰ জনপ্ৰতিনিধিক অনুৰোধ জনাই দুখীয়া পৰিয়ালটোক সাহায্য আগবঢ়াবলৈ। যি কি নহওক, প্ৰথমতে মই আমাৰ সংবাদ মাধ্যমক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো যোৱাকালি আমাৰ যিটো মৰ্মান্তিক এটা ঘটনা হৈ গ'ল আমাৰ এইখন ধাৰাই কুকলিপাৰা গাঁৱৰে খুবেই এটা দুখীয়া পৰিয়াল। চৰকাৰে লকডাউন দিয়াৰ ফলত হয়তো আৰ্থিক খুব অনাটনৰ বাবে এজনী গাভৰু ছোৱালী তেওঁ আত্মহত্যাৰ পথ বাছি ল'লে। খুব মৰ্মান্তিক, খুব দুখজনক কথা, খুবেই দুখ লাগিছে। তো যি নহওক, ইয়াৰে আমি আমাৰ গোৱালপাৰা জিলা উপায়ুক্ত মহোদয় তথা আমাৰ অসম চৰকাৰ তথা আমাৰ ভাৰত চৰকাৰক বিশেষভাৱে এটা অনুৰোধ কৰিছোঁ, আমাৰ এই পৰিয়ালটোৰ প্ৰতি যাতে কিবা এটা আৰ্থিক অনুদান দি সহায় কৰে আৰু ভৱিষ্যত যাতে এনেকুৱা ঘটনা নহয়। আৰু বিশেষভাৱে আমাৰ সমাজৰ যিবিলাক দুখীয়া মানুহ আছে তেওঁলোকো যাতে আৰু এনেকুৱা ঘটনা নকৰে। যদি কিবা অসুবিধা হয় আমাৰ সমাজৰ সমাজকৰ্মীবিলাকৰ লগত যোগাযোগ কৰিলে আশা কৰোঁ নিশ্চয় এইখিনি প্ৰব্লেম ছল্ভ হ'ব বা কিছু আৰ্থিক সহায় সাহাৰ্য পাব। তো বিশেষ ক'ব নাই, তো এইখিনিতে মই সকলোকে অনুৰোধ কৰিছোঁ যাতে আৰু এনেকুৱা ঘটনা কেতিয়াও নহয় বা লাজ নকৰিব। আপোনালোকে সমাজত আগবাঢ়ি আহক, সমাজৰ মুখিয়াল সমাজসেৱিক যিবিলাক আছে তেওঁলোকৰ লগত যোগাযোগ কৰক, নিশ্চয় আৰ্থিক অনাটনৰ পৰা কিছু হ'লেও সাহাৰ্য আপোনালোকে পাব। তো এতিয়া বিশেষ ক'বৰ নাই, এই দুখীয়া পৰিয়ালটোক আমাৰে এজন অঞ্চলৰ স্থানীয় সমাজসেৱক ছাহাৰুল ইছলামে 1000 টকা অনুদান দিছে। হয়তো টকা 1000 ডাঙৰ কথা নহয়, কিন্তু সহায়টো বহুত ডাঙৰ কথা, সেইবাবে তেওঁক মই আন্তৰিকভাৱে ব্যক্তিগত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো বিশেষভাৱে আৰু এটা মই অনুৰোধ কৰোঁ, আমাৰ স্থানীয় বিধায়ক জলেশ্বৰ সমষ্টিত তেওঁকো মই সংবাদ মাধ্যমৰ জৰিয়তে জনাইছোঁ, বা আৰু যিবিলাক আমাৰ সমাজকৰ্মী আছে তেখেতসকলকো মই অনুৰোধ কৰিছোঁ, তেখেতসকলে আহি দুখীয়া মানুহৰ ওচৰত থিয় দিয়ক আৰু দুখীয়াৰ লগত দুখৰ সমভাগী হ'বলৈ মই ইয়াৰে বিশেষভাৱে অনুৰোধ জনাইছোঁ। জলেশ্বৰৰ পৰা ফাৰুক আখতাৰৰ ৰিপৰ্ট, অসম টুডে'।